Good afternoon, everyone. Welcome to Thincr Education, the Intuition Classroom. আৰু আজি আমি যেটো বিষয় ইয়াতে আলোচনা কৰিম সেই বিষয়টো হৈছে যেটো মই ইয়াত খুব সুন্দৰকৈ মই দি দিছো যে কি বিষয়ৰ ওপৰত আমি আজি আলোচনা কৰিম আৰু আজি আমি আলোচনা কৰিব লগা বিষয়টো হৈছে ভাৰতীয় শিক্ষাৰ সাংবিধানিক ব্যৱস্থা এই বিষয়টোৰ ওপৰতে আমি আজি কথা পাতিম এই বিষয়টোৰ ওপৰতে আমি আজি আলোচনা কৰিম আৰু এই বিষয়টো আলোচনা কৰোঁতে আমি মন কৰিম বিশেষকৈ কেইটামান পৰীক্ষা সেই পৰীক্ষাকেইটা কি হয় মই ইয়াত লিখিয়ে দিছোঁ যে NTA UGC NET পেপাৰ 1 এণ্ড এডুকেশ্যন পেপাৰ 2 এই দুইখন পেপাৰত মোৰ ভইচটো শুনি আছে নে তোমালোকে এবাৰ কৈ দিবা এই দুইখন পেপাৰত এই বিষয়টোৰ খুব বেছি প্ৰয়োজন যে ভাৰতীয় সংবিধানত শিক্ষা ব্যৱস্থাৰ বিষয়ে ভাৰতীয় সংবিধানে কি কয় কালিও মই এটা তোমালোকক প্ৰশ্ন কৰিছিলোঁ যে অসম চৰকাৰে কি এনেকুৱা পদক্ষেপ লৈছে যে নাৰীসকলৰ শিক্ষাৰ বাবে শিক্ষাত আগবাঢ়ি যাবৰ বাবে অসম চৰকাৰে কি ব্যৱস্থা লৈছে সেই প্ৰশ্নটো মই কালিও কৰিছিলোঁ গতিকে তেনেকুৱা ধৰণৰ কথাবোৰে আমি আজি আলোচনা কৰিম তাৰ লগতে CTETত যিসকলে এপিয়াৰ হ'ব যিসকলে CTETৰ পৰীক্ষা দিব CTETৰ পৰীক্ষা দিব লগা সকলেও এই বিষয়টো খুব ভালকৈ চোৱাটো গুৰুত্বপূৰ্ণ বুলি ভাবোঁ কাৰণ CTETতো এই বিষয়টো প্ৰায় আহি থাকে তাৰ উপৰি আসাম গভৰ্ণমেণ্টৰ যিকোনো পৰীক্ষা অসম চৰকাৰৰ যিবোৰ চৰকাৰী চাকৰিৰ পৰীক্ষা হয় সেই পৰীক্ষাবোৰতো এই বিষয়টো বিশেষভাৱে আহি থাকে যিহেতু সংবিধানৰ কথা সদায় থাকেই পৰীক্ষাবোৰত গতিকে এই বিষয়টো তাতে প্ৰাধান্য পায় আৰু তাৰ উপৰি ইয়াৰ উপৰি B.Ed বা DLEDৰ পৰীক্ষাত যিসকলে অৱতীৰ্ণ হয় তেওঁলোকৰ বাবেও এই পৰীক্ষাটো বিশেষভাৱে এই বিষয়টো বিশেষভাৱে গুৰুত্বপূৰ্ণ ঠিক আছে আমি ইয়াৰ পাছৰ স্লাইডখনলৈ যাওঁ কি আছে আমি চাম ইয়াত সকলোতকৈ প্ৰথমে আমি যিটো বিষয় দেখিবলৈ পাম সেই বিষয়টো হৈছে যে এডুকেশ্যন ইন দ্য কনকাৰেণ্ট লিষ্ট আৰু এডুকেশ্যন ইন দ্য কনকাৰেণ্ট লিষ্টৰ কথা কওঁতে মই এই কথাটো বুজাই দিয়াটো খুব ভাল হ'ব বুলি ভাবোঁ যে এডুকেশ্যন ইন দ্য কনকাৰেণ্ট লিষ্ট মানেনো কি হয় ভাৰতীয় সংবিধানখন আমি যদি চাওঁ ভালকৈ তাত মূলতঃ তিনিখন আমি তালিকা দেখিবলৈ পাওঁ এখন হৈছে ইউনিয়ন মই চেণ্ট্ৰেল লিখিব খুজিছিলোঁ সেইকাৰণে ইউটো এনেকুৱা হৈ গ'ল এটা হৈছে ইউনিয়ন লিষ্ট এটা হৈছে ষ্টেট লিষ্ট আৰু এটা হৈছে কনকাৰেণ্ট লিষ্ট ঠিক আছে কনকাৰেণ্ট লিষ্ট হ'লে কি হয় সেই তালিকাত যিবোৰ বিষয় থাকে সেই বিষয়বোৰ ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ দুয়োখন চৰকাৰে তাৰ ওপৰত নীতি নিয়মসমূহ গঢ় দিব পাৰে আমি যদি ইংৰাজীত কওঁ both state government and the central government or union government can make laws and acts on the subject mentioned in the concurrent list গতিকে শিক্ষা সম্পৰ্কীয় যিবোৰ বিষয় থাকে সেই বিষয়বোৰ কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰ দুয়োখন চৰকাৰে তাৰ ওপৰত আলোচনা কৰিব পাৰে এতিয়া কথাটো হ'ল ইয়াত কি কৈছে যে অৰিজিনেলি কিন্তু শিক্ষা ৰাজ্য চৰকাৰৰহে এটা বিষয় আছিল ইট ৱাজ ইন দ্য লিষ্ট টু ষ্টেট ছাবজেক্ট আছিলে পাছত তাক কলৈ লৈ যোৱা হ'ল কনকাৰেণ্ট লিষ্টত কেতিয়া লৈ যোৱা হ'ল 1976ত তাক কলৈ লৈ যোৱা হ'ল কনকাৰেণ্ট লিষ্টত লৈ যোৱা হ'ল 42nd এমেণ্ডমেণ্ট এই প্ৰশ্নটো এতিয়ালৈকে বিশেষভাৱে মই ক'তো কোনো পৰীক্ষাত দেখা নাই কাৰণ 42nd এমেণ্ডমেণ্টটো বেলেগ কিছুমান কথাৰ কাৰণে জৰুৰী যেনে ছ'চিয়েলিষ্ট এণ্ড ছেকুলাৰ শব্দ দুটা এই শব্দ দুটা সংবিধানত সংযোগ কৰা হৈছিল 42তম সাংবিধানিক সংশোধনী আইনৰ জৰিয়তে সেয়েহে হয়তো কোনোবাখিনিত এই কনকাৰেণ্ট লিষ্টৰ কথাটো হয়তো বাদ পৰি যায় তথাপিও কেতিয়াবা সুধিব পাৰে গতিকে আমি জানি থোৱাটো দৰকাৰ আৰু বিশেষভাৱে শিক্ষাক যে কনকাৰেণ্ট লিষ্টত ৰখা হয় সেই কথাটো আমি জনাটো খুব বেছি জৰুৰী
তাৰ পাছত আহিলে 2 নম্বৰ ফান্ডামেন্টাল ৰাইটস ৰিলেটেড টু এডুকেশ্যন, শিক্ষাৰ সৈতে জড়িত আমাৰ মৌলিক অধিকাৰসমূহ। 21A ৰাইট টু এডুকেশ্যন, ইয়াতে দুইটা কথাই জৰুৰী যে ৰাইট টু এডুকেশ্যন কিমান নম্বৰ আৰ্টিকল হয় সেইটো আমি জানিব লাগিব প্ৰথম কথা। দ্বিতীয় কথা আমি এইটোও জানিব লাগিব যে 86th এমেণ্ডমেণ্টৰ জৰিয়তে 2002 চনত 21 নম্বৰ আৰ্টিকলটো সংযোগ কৰা হৈছিলে। এই 21 নম্বৰ আৰ্টিকলৰ সৈতে সংযোগ কৰি মই আন এটা কথা একেলগে কৈ দিওঁ, তোমালোকৰ মনত থাকি যাব। সেই 21A আৰ্টিকলটো আমি ৰিলেট কৰিব পাৰোঁ ডাইৰেক্টিভ প্ৰিন্সিপলৰ আৰ্টিকল নাম্বাৰ 45A ৰ সৈতে। ঠিক আছে, আৰ্টিকল 45A তাত কি কৈছে, ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন ফৰ অল চিলড্ৰেন আপ টু 14 years of age amended by the 86th amendment to focus on early। এই আৰ্লি শব্দটোত ব্যৱহাৰ কৰা হৈছিলে আৰু কোৱা হৈছিলে কি আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন ফৰ চিলড্ৰেন বিল' 6 years এজ। আৰ্টিকল 45 টু 86th এমেণ্ডমেণ্টৰ জৰিয়তে আহিছিলে। আৰু তাৰ লগতে আমি বাকীখিনি কথা পঢ়াৰ আগতে মই ইয়াৰ নেক্সট শ্লাইডত গৈ এটা কথা কৈ দিওঁ, এই যিটো ফাণ্ডামেণ্টেল ডিউটি আহিছে 51A কে, এই ফাণ্ডামেণ্টেল ডিউটি আৰ্টিকল নাম্বাৰ 51K ইয়াতো কি লিখিছে, অপৰচুনিটিজ ফৰ এডুকেশ্যন এজ 6 to 14 years of age। এই 6 পৰা 14 বছৰ বয়স বুলি যিটো কথা ইয়াত আলোচনা কৰিছে সেই কথাটো তোমালোকে বিশেষভাৱে গুৰুত্ব দিবা। পৰীক্ষাত এই প্ৰশ্নটো প্ৰায় আহে যে কিমান বছৰৰ পৰা কিমান বছৰলৈ ছাত্ৰ ছাত্ৰীসকলক ফাণ্ডামেণ্টেল ডিউটিৰ জৰিয়তে বা মৌলিক অধিকাৰৰ জৰিয়তে বা ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতি যাক আমি কি বুলি কওঁ DPSP ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেটছ পলিচিৰ জৰিয়তে আলোচনা কৰা হয়, তাৰ অন্তৰ্ভুক্ত কৰা হয়। এই কথাটো খুব জৰুৰী। লগতে এটা কথা মনত ৰাখিবা, কালি আমি এটা কথা কৈছিলোঁ পাৰ্চন উইথ ডিজেবিলিটি যাক আমি দিব্যাংগ বুলি কওঁ, সেই দিব্যাংগসকলৰ বাবে এই বয়সটো 6 পৰা 18 বছৰ হয়। এইবিলাক কথা মই নোটত এড কৰা নাই, তোমালোকে এইটো কথা যিখন বাহিৰা বহি উলিয়াই লৈছা বাহিৰা বহীত এইখিনি কথা লিখি ল'বা। ঠিক আছে, 6 পৰা 18 বছৰ কাৰ কাৰণে, যিসকল দিব্যাংগ অৰ্থাৎ পাৰ্চন উইথ ডিজেবিলিটি তেওঁলোকৰ বাবে গুৰুত্বপূৰ্ণ। ঠিক আছে, এই গোটেইকেইটা কথা মই ৰিলেট কৰি এইকাৰণে কৈ দিলোঁ, এই গোটেইখিনি কথা আহিছিলে 2002 চনৰ পাছত আহিছিলে যেতিয়া মনমোহন সিং, এইটো কথা মনত ৰাখিবা আজিকালি প্ৰায়ে প্ৰশ্নবিলাকত মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰী সম্পৰ্কীয় প্ৰশ্ন আহে, সেয়া লাগিলে APSCৰ পৰীক্ষাবোৰেই হওক বা যিকোনো পৰীক্ষাই হওক, মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰী সম্পৰ্কীয় প্ৰশ্ন আহে। আৰু এইটো কথাও মনত ৰাখিবা যেতিয়া RTE আহিছিলে ৰাইট টু এডুকেশ্যন, সেইখিনি সময়ত আমাৰ প্ৰধানমন্ত্ৰী আছিল ডক্টৰ মনমোহন সিং। ঠিক আছে, ডক্টৰ মনমোহন সিং সেইখিনি সময়ত কোন আছিলে, প্ৰধানমন্ত্ৰী আছিলে। আৰু এটা কথা মই ইয়াত কোনো মেনশ্যন কৰা নাই, সেইটো হৈছে SSA। বৰ্তমান ইয়াক কোৱা হয় সমগ্ৰ শিক্ষা অভিযান, আগতে ইয়াক কোৱা হৈছিলে সৰ্বশিক্ষা অভিযান। সৰ্বশিক্ষা অভিযান আহিছিল অটল বিহাৰী বাজপেয়ীৰ দিনত আহিছিলে। এই কথাটো কনফিউজ নহবা, বহুতে ভাবে সৰ্বশিক্ষা অটল বিহাৰী বাজপেয়ীৰ দিনত আহিছিলে গতিকে RTEও অটল বিহাৰী বাজপেয়ীৰ দিনতে হ'ব লাগে, কিন্তু নহয়। অটল বিহাৰী বাজপেয়ীৰ সময়ত আহিছিলে সৰ্বশিক্ষা অভিযান আৰু মনমোহন সিঙৰ সময়ত আহিছিলে RTE। তো এয়া হৈছে আমাৰ কনষ্টিটিউচনেল প্ৰভিজনৰ আৰম্ভণি। তাৰ পাছত আমি কি আছে চাওঁ। ফাণ্ডামেণ্টেল ৰাইটৰ পাছত আহিব এই RTE এক্ট কেতিয়া আহিছিলে, 2009 চনত সি লাগু হৈছিলে। এই কথাটো তোমালোকে মনত ৰাখিবা। আৰ্টিকল নাম্বাৰ 14 কি কয়, ইকুৱেলিটি বিফৰ দ্য ল এণ্ড ইকুৱেল অপৰচুনিটিজ অফ লজ এনচিয়ৰ ন' ডিছক্ৰিমিনেশ্যন ইন এক্সেছ টু এডুকেশ্যন। ইয়াতো কি কোৱা হয় যে শিক্ষা গ্ৰহণ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ যাতে ডিছক্ৰিমিনেশ্যন নহয়, ভাৰতবৰ্ষত জাতি ধৰ্ম ভাষা নিৰ্বিশেষে সকলোৱে যাতে শিক্ষা গ্ৰহণ কৰিব পাৰে, কোৱালিটি এডুকেশ্যন পায়, সেই কথাৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিয়া হয়। আৰু সেইবাবে ইয়াত কি কোৱা হৈছে, আৰ্টিকল নাম্বাৰ 14টো আহিছে। তাৰ পাছত আহিব আৰ্টিকল 51A আৰু 15(1) আৰু 15(4) প্ৰহিবিশ্যন অফ ডিছক্ৰিমিনেশ্যন। ইয়াত কয় আৰ্টিকলত, ইয়াত কয় ইকুৱেলিটিৰ কথা আৰু ইয়াত কয় প্ৰহিবিশ্যন অফ ডিছক্ৰিমিনেশ্যন। দুইটা কথাৰ মাজত অকণমান সামান্য পাৰ্থক্য আছে। যাতে ডিছক্ৰিমিনেশ্যন নহয় তাৰ বাবে আমি কি লৈছোঁ ইয়াতে, মেজাৰমেণ্টছ লৈছোঁ, যাতে ডিছক্ৰিমিনেশ্যন নহয়। আৰু ওপৰৰ আৰ্টিকলত আমি কি কৰিছোঁ, তাত ইকুৱেল প্ৰটেকশ্যন দিয়াৰ কথা আমি কৈছোঁ। 16(1) আৰু লগতে 16(4) এই কথাটো মই কৈ যাওঁ। 16(4) আৰ্টিকলটো ইয়াতে মই মেনশ্যন কৰা নাই। ইকুৱেলিটি অফ অপৰচুনিটি ইন পাব্লিক এমপ্লয়মেণ্ট, ঠিক আছে, এই কথাটো কোনে কয়, 16(1)এ কয়। ইনডাইৰেক্টলি ছাপৰ্টছ ইকুৱেল এডুকেশ্যন অপৰচুনিটিজ।
আৰু 16(4) টো পাৰ্টিকুলাৰলি আদাৰ বেকৱাৰ্ড ক্লাছৰ কাৰণে হয় এই কথাটো তোমালোকে মনত ৰাখিবা এই আৰ্টিকলটো এটো ইয়াৰ আগৰ পৰীক্ষাবোৰত আহিছে APSC এই পৰীক্ষাটো 2000 এই প্ৰশ্নটো 2023 চনৰ প্ৰিলিমছত আহিছিলে এই প্ৰশ্নটো আৰ্টিকল 16(4) ৰ কথা আহিছিলে গতিকে এই কথাটো তোমালোকে জানিব লাগিব B.Ed ৰ এন্ট্ৰেন্সটো আহিব UGC নেটতো আহিব বা বাকিবোৰ পৰীক্ষাটো আহিব তাৰ পাছত আহিলো DPSP 45 টো মই ইতিমধ্যে ক'লো 46 টো কাৰ কাৰণে হয় SC ST সকলৰ বাবে হয় 41 টো কাৰ কাৰণে হয় ষ্টেটছ ইকনমিক কেপাচিটিৰ ভিতৰত হয় গতিকে আৰ্টিকল 45 46 আৰু 41 একেটা আহে DPSP ৰ ভিতৰত একেটা কথা মনত ৰাখিবা আৰু তাৰ পাছত ফান্ডামেন্টাল ডিউটিৰ কথা মই ইতিমধ্যে ক'লো এই তালিকাখন তোমালোকে স্ক্ৰিনশ্বট লৈ ল'বা স্ক্ৰিনশ্বট লৈ এখন তালিকা তোমালোকে ৰাখিবা পঢ়া টেবুলৰ আগত লগাই ল'বা ঠিক আছে আৰ্টিকল 29 টো কিহৰ কথা কয় মাইনৰিটিজৰ কথা কয় আৰু 31 টো কি হয় মাইনৰিটিজ ইয়াত এডুকেশ্যনৰ কথা কৈছে আৰু ইয়াত কি কৈছে ইনষ্টিটিউচনৰ কথা কৈছে 30 আৰু 29 আৰু 350 টো কিহৰ ওপৰত হয় মাদাৰ টাং এটো খুব বেছি গুৰুত্বপূৰ্ণ মাদাৰ টাং 350 হৈছে মাদাৰ টাঙত এডুকেশ্যন যাতে ছাত্ৰ ছাত্ৰীয়ে পায় আৰ্টিকল 50A টোৱে হেতু কথা কয় আৰ্টিকল 351 টোৱে কিহৰ কথা কয় promotion of Hindi to develop as a link language among citizen আমি যাতে হিন্দীত শিক্ষা গ্ৰহণ কৰিব পাৰো এইবিলাকৰ ওপৰত যথেষ্ট কন্ট্ৰভাৰ্সিও হৈছে যি নহওক আমাক কন্ট্ৰভাৰ্সি নালাগে হেবৰলে আমি নাযাও আমি যিখিনি কথা আছে সেইখিনি জনাটো দৰকাৰি পৰীক্ষাত কি আহিব সেইখিনি আমি চোৱাটো জৰুৰী ঠিক আছে ওকে তো ইয়াৰ পাছত আমি চাম নেক্সট স্লাইডত কি আছে বা ইয়াৰ পাছত কি আছে সোৱা এটা কথা মই তাৰ আগতে কৈ লও ভাৰতীয় সংবিধানত শিক্ষাৰ ব্যৱস্থা বুলি ক'লে আমি দুটা পইণ্ট ইয়াতে মন কৰিব লাগিব দুটা পইণ্ট হৈছে এক নম্বৰ পইণ্টত আহিব আৰ্টিকলখিনি আৰ্টিকলবোৰ তোমালোকে চাব লাগিব আৰু দুই নম্বৰ পইণ্টত তোমালোকে চাবা কমিশন এখিনি মই আফটাৰ ইন্ডিপেন্ডেন্স কমিশন খিনি আজি ডিসকাস কৰিম যিখিনি সাধাৰণতে পৰীক্ষাত আহি থাকে যিখিনিৰ পৰা প্ৰশ্ন আটাইতকৈ বেছি আহে আৰু যিখিনিৰ পৰা প্ৰশ্ন আটাইতকৈ ডেপথৰ পৰা প্ৰশ্ন আহে ভিতৰৰ পৰা কনসেপচুৱেল প্ৰশ্ন আহে সেই কমিশনখিনি আজি ডিসকাস কৰিম মাত্ৰ ইয়াত এখন কমিশন বাদ পৰি যাব সেই কমিশনখনৰ কথাও মই কৈ যাম বাকিখিনি যিখিনি আগতে তোমালোকে পাইছা ইতিহাসৰ কিতাপত উডছ ডেছপাটছ মেকলে মিউনিট সেডলাৰ কমিশন বা হান্টাৰ কমিশন এইবোৰৰ বিষয়ে আমি ইয়াৰ পাছৰ ক্লাছত চাম বা বেলেগ এটা ক্লাছত আমি চাম সেইখিনি বৰ বেছি গুৰুত্বপূৰ্ণ নহয় সাধাৰণতে ক্ৰনলজি বা চনটোৰ কথা জানিব লগা হয় আৰ্টিকল বা যিখিনি কমিশন আমাৰ জৰুৰী সেইখিনি আজি আমি আলোচনা কৰিম এইখিনি এটা কথা মনত ৰাখিবা তোমালোকে যে কমিশন বুলি ক'লে ভাৰতবৰ্ষৰ প্ৰথমখন কমিশন আছিল 1948 চনত 1948 চনত এটো কথা লিখি লবা এটো মই কোনো মেনশন কৰা নাই আৰু বহুত বেছি জৰুৰীও নহয় হেতু হৈছে ইউনিভাৰ্সিটি এডুকেশ্যন কমিশন 1948 চন ঠিক আছে ইউনিভাৰ্সিটি এডুকেশ্যন কমিশন যাক আমি সমুকে অথবা আন এটা নামেৰে ৰাধাকৃষ্ণন কমিশন বুলি জানো এইখন বিশেষভাৱে গুৰুত্বপূৰ্ণ এই বিষয়টো ভালকে চাবা ইমানখিনি কথা মনত ৰাখিলেই হয়তো ইয়াৰ পৰা হৈ যাব সেইকাৰণে মই এইখিনি কথা স্লাইডত দিয়া নাই তাৰ পাছত জৰুৰী আহে সেকেন্ডাৰী এডুকেশ্যন কমিশন যাক আমি মুডালিয়াৰ কমিশন বুলিও কওঁ লক্ষ্মণ স্বামী মুডালিয়াৰে এই কমিশনখনৰ চেয়াৰম্যান আছিল ঠিক আছে লংগেষ্ট সাৰ্ভিং ভিসি অফ মাদ্ৰাজ ইউনিভাৰ্সিটি কোন হয় মুডালিয়াৰ লক্ষ্মণ স্বামী মুডালিয়াৰ ইলেক্টেড এজ চেয়াৰম্যান অফ হু এক্সিকিউটিভ বোৰ্ড ইন 1949 and 1950 পদ্মভূষণ পদ্মবিভূষণ পাইছে এইখিনি তেওঁৰ বিষয়ে এতিয়া আমাৰ কাৰণে পৰীক্ষাৰ পাৰ্সপেক্টিভৰ পৰা আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ কথা হৈছে এই ৰিকমেন্ডেশনখিনি কি কিনো ৰিকমেন্ডেশন দিছিলে SE মানে হৈছে এটা সেকেন্ডাৰী এডুকেশ্যন ফৰ চিলড্ৰেন অফ 11 to 17 years and immediate and merged with secondary school and 12 with graduation multi-purpose school বিদ্যালয় সমূহত যে আমি কেৱল পঢ়া শুনাই কৰিব লাগিব তেনেকুৱা কথা নাই কেৱল পঢ়া শুনা নকৰিব নালাগে বুলি ক'লে আমাৰ আহি যায় যেটো শব্দ এটো হৈছে ভোকেশনাল no fees for students of TT college TT মানে হৈছে কি টিচাৰ ট্ৰেইনিং অৰ্থাৎ আজিৰ তাৰিখত আমি তাক B.Ed কলেজ বুলি কওঁ তাত কোনো ধৰণৰ ফিজ লব নালাগে বুলি মুডালিয়াৰ কমিশনে কৈছিলে ডিগ্ৰী কোৰ্স শুড বি 3 ইয়াৰ্স আমাৰ বেছিভাগে এতিয়া TDC কৰি আহিছে 3 ইয়াৰৰ BA BCom বা BSc কৰি আহিছে
সেই ৰিকমেণ্ডেশ্যনটো ক'ৰ পৰা আহিছিলে মুডালিয়াৰ কমিশ্যনৰ পৰা আহিছিলে তাৰ পাছত কৈছে টেকনিক্যাল ইনষ্টিটিউশন শুড বি ওপেন নিয়াৰ ফ্যাক্টৰিজ so that students can take practical training এটো বহুত বেছি ডেপথৰ এটা কথা হয় এটো আহিবও পাৰে কিবা কাৰণত মনত ৰাখি থবা students past pre university should be allowed to enter in professional courses pre university মানে কি হয় higher secondary PU বুলি কৈছিল আগতে PU পঢ়িছিলে তোমালোকে দেউতা ককা বৰ্তা খুৰা হতক যদি খুধা তেওঁলোকে ক'ব কি PU পাস কৰিলে বুলি কয় আগতে আজিকালি আমি কি কওঁ HS পাস কৰা বুলি কওঁ হায়াৰ সেকেন্ডাৰী তেতিয়া PU বুলি কৈছিল তাৰ মানে প্ৰি ইউনিভাৰ্সিটি 2-year training course for non-graduates and 1-year course for graduates stipend for students and no fee should be charged etu teacher education or kotha koise mane B.Ed or kotha koise okay tar pasot ami sam next aru ketaman recommendation dise ei recommendation keta bisheshke শিক্ষকৰ শিক্ষাৰ ওপৰত মানে B.Ed or kotha koise train graduates with at least 3-year teaching experience should be admitted to M.Ed courses master of education course jitu ami B.Ed korar pasot koru B.Ed complete kori konobai M.Ed koribo pare university M.Ed koribo pare etia Tezpur University Gauhati Tezpur Borland aru Dibrugarh University ইতিমধ্যে ইয়াৰ এন্ট্ৰেন্স হৈ গল Gauhati University to হৈ গল আকৌ হ'ব লগা এন্ট্ৰেন্স নৱেম্বৰ ডিসেম্বৰত হ'ব যি সকলে B.Ed কমপ্লিট কৰে তেওঁলোকে M.Ed ৰ কাৰণে নাম ভৰ্তি কৰিব পাৰে ঠিক আছে আৰু M.Ed কৰা সকলে কি কৰে হেতু মই কৈ দিছো তেওঁলোকে B.Ed ত যি সকলে পঢ়িবলৈ আহে তেওঁলোকক যিয়ে শিক্ষাদান কৰে তেওঁলোকৰ বাবে কি হয় M.Ed পাঠ্যক্ৰমটো হয় স্পেশাল পাৰ্ট টাইম কোৰ্সেস were recommended for untrained teachers এতিয়া বহুতো মানুহ আছে আনকি মই নিজেও আগতে ভাবিছিলো যে মানুহে B.Ed নকৰিলেও এজন ভাল শিক্ষক হ'ব পাৰি নিশ্চয় এজন ভাল শিক্ষক হ'ব পাৰি B.Ed নকৰাকে কিন্তু আমি এটো কথাও ক'ব পাৰো যে কোনোবা এজন মানুহে ITI কোৰ্স নকৰাকৈও তেওঁ এজন মেকানিক হ'ব পাৰে বুলি আমি ক'ব পাৰো হয় কোনোবা ITI নকৰাকৈ মেকানিক হ'ব পাৰে যদি তেওঁ মেচিন ভাল পায় কোনোবাই ড্ৰাইভিং স্কুল নোযোৱাকৈ ড্ৰাইভাৰ হ'ব পাৰে কোনোবাই হয়তো কুকিং স্কুলত নোযোৱাকৈ ভাল ৰান্ধনি হ'ব পাৰে কিন্তু যেতিয়া প্ৰফেশনালি এজন মানুহে শিক্ষা গ্ৰহণ কৰে এটা বিশেষ বিষয়ৰ ওপৰত তেতিয়া সেই মানুহজন এটা পেকেজৰ দৰে হৈ পৰে তেওঁৰ ভিতৰত অকল ছাত্ৰ ছাত্ৰীক শিকোৱাটো অকল তেওঁৰ এটা আৰ্ট নহয় অথবা তেওঁৰ হেতু এটা দক্ষতা নহয় হেতু তেওঁৰ এটা সম্পূৰ্ণৰূপে পূৰ্ণ বিকশিত ৰূপত তেওঁ কি হয় হস্তম হৈ পৰে সেইভাবে B.Ed অথবা DLED ৰ শিক্ষা দিয়া হয় গতিকে যি সকলে B.Ed অথবা DLED নকৰে তেওঁলোকেও যাতে ট্ৰেইনিং পাব পাৰে সেই ৰিকমেণ্ডেশ্যনটো মুডালিয়াৰ কমিশ্যন বা সেকেন্ডাৰী এডুকেশ্যন কমিশ্যনে দিছিলে also stressed on importance refresher courses workshop etc for in service teachers and trained teachers in 1 or 2 extracurricular activities training colleges should conduct research work এই কথাখিনি যিখিনি আছে ইয়াত কোৱা হৈছে কি in service training মানে তুমি ধৰি লোৱা এজন শিক্ষক হলা শিক্ষক হোৱাৰ পাছত ছাত্ৰ ছাত্ৰীক যেতিয়া পঢ়াশুনা কৰাই থাকিবা স্কুলত যেতিয়া ক্লাছ কৰাই থাকিবা সেই সময়খিনিত তোমাক কি ট্ৰেইনিংৰ প্ৰয়োজন হ'ব সেই কথাখিনিকে কোট কোৱা হৈছে ইয়াত কোৱা হৈছে সেইখিনি কথাৰ ওপৰত গুৰুত্ব দিছে মুডালিয়াৰ কমিশ্যন অথবা সেকেন্ডাৰী এডুকেশ্যন কমিশ্যন কিমান চনত আহিছিলে হেতু চাবা মই চনটো ইয়াত মেনশন কৰি দিয়া নাই যাতে তোমালোকে নিজে গুগল সাৰ্চ কৰি চাই ল'ব পাৰা কোঠাৰী এডুকেশ্যন কমিশ্যন 1964 ৰ পৰা 66 এই যে 64 আৰু 66 দুটা বছৰ দিয়া আছে ইয়াক গঠন কৰে 64 আৰু তাৰ ৰিকমেণ্ডেশ্যন সমূহ 66 ত আহিছিলে এতিয়া ভাৰতবৰ্ষ এখন এনেকুৱা দেশ আমি সদায় এনেকুৱা নহয় যে আমি এই সকলো কথা জানো বুলি ভাবি নাথাকো তাৰ কাৰণে আমি কি কৰো বেলেগ বেলেগ দেশৰ পৰা আমি আৰ্হি লওঁ আৰু সেই আৰ্হি আমি কেতিয়া লৈছো যেতিয়া আমি সংবিধান প্ৰস্তুত কৰিছো তেতিয়াও কৰিছো যেতিয়া বিভিন্ন ধৰণৰ কমিশ্যন কৰিছো তেতিয়াও লৈছো ওকে ইয়াক আৰু কি নাম দিয়া হয় নেশনেল এডুকেশ্যন কমিশ্যন বুলিও কোৱা হয় এটো কথা মনত ৰাখিবা ৰাধাকৃষ্ণন কমিশ্যনক কি বুলি কোৱা হয় ইউনিভাৰ্সিটি এডুকেশ্যন কমিশ্যন সেকেন্ডাৰী এডুকেশ্যন কমিশ্যন কাক কোৱা হয় মুডালিয়াৰ কমিশ্যনক আৰু কোঠাৰী কমিশ্যনক কি বুলি কোৱা হয় নেশনেল এডুকেশ্যন কমিশ্যন এই কথাকেইটা শৰ্টকাটত ক'বাত লিখি থৈ দিবা জনাটো খুব জৰুৰী 17 জন মেম্বাৰ আছিলে 5 জন ফৰেইন আছিলে US UK USSR জাপান আৰু ফ্ৰান্স যিকেখন ভাল দেশ হয় তেওঁলোকৰ পৰা আমি তাৰ আৰ্হি লৈছিলো DS কোঠাৰী আছিলে ইয়াৰ চেয়াৰম্যান এডুকেশ্যন কমিশ্যন হয় ডেফিচিয়েন্সিজ ইন ইণ্ডিয়াছ এডুকেশ্যন তেওঁলোকে দেখিছিলে
Standards of teacher education were poor and mediocre. মানে শিক্ষকৰ যি আগতেতো মানুহে বিএড নকৰিছিলে তেনেকৈ শিক্ষক হৈছিলে আজিকালি কৰে গতিকে সেই কথাটোৰ ওপৰত গুৰুত্ব দিছিলে টিচাৰ এডুকেশ্যন ৱাজ আইচলেটেড ফ্ৰম দ্য মেইন ষ্ট্ৰীম একাডেমিক লাইফ চ' বেছিভাগ মানুহে কি কৰে যিসকলে ছায়েন্সত পঢ়ে ডক্টৰ ইঞ্জিনিয়াৰ হ'ম বুলি ভাবে যিখিনিয়ে হিউমেনিটিজ বা কমাৰ্চ পঢ়ে তেওঁলোকে সদায় UPSCৰ কথাই ভাবে SSCৰ কথাই ভাবে ঠিক আছে শিক্ষক হ'ম বুলি বহুত মানুহে সাধাৰণতে নাভাবে তাৰ লগতে বিএড সদায় আইচলেট হৈ থাকে কথাটো কৈছে ট্ৰেইনিং কলেজেছ লেক কম্পিটেণ্ট ষ্টাফ টিচাৰ ট্ৰেইনিং ইন ইণ্ডিয়া ৱাজ ভেৰি ট্ৰেডিশ্যনেল that is set patterns and rigid techniques were followed in practice teaching. Okay, major recommendation এইকেইটা তোমালোকে বিশেষকে মনত ৰাখিবা ওপৰৰ কথাখিনি তেওঁলোকে এনালাইসিস কৰি কৈছিলে তাৰ পাছত কি ৰিকমেন্ড কৰিছিলে 3 ল্যাঙ্গুৱেজ ফৰ্মুলা কালিও মই কৈছিলো NEP 3 ল্যাঙ্গুৱেজ ফৰ্মুলা will continue বুলি কৈছিলে নিউ এডুকেশ্যন পলিচিত সেই 3 ল্যাঙ্গুৱেজ ফৰ্মুলা কোনে দিছিলে DS কোঠাৰীয়ে দিছিলে কোঠাৰী কমিছনৰ জৰিয়তে কি হয় 3 ল্যাঙ্গুৱেজ ফৰ্মুলা প্ৰথমটো আহে মাতৃভাষা বা MIL সৰি মাদাৰ টাং আহে তাৰ পাছত আহে হিন্দী আৰু এটা আহে ইংলিছ হেতু হৈছে 3 ল্যাঙ্গুৱেজ ফৰ্মুলা কমন স্কুল সিস্টেম কি হয় মই নেক্সট স্লাইডত বুজাই দিম 10+2+3 প্লিজ কমেন্ট ডাউন NEP এই 10+2+3 সিস্টেমটো এটা কি কৰা হল হেতু তোমালোকে একবাৰ মোক কৈ দিবা নেইবাৰহুড স্কুলৰ কথা কৈছিলে নেইবাৰহুড স্কুলৰ কথা কিয় কৈছিলে হেতু তোমালোকে চাই লোৱা ইয়াত এতিয়া মই কমন স্কুল মানে কি হয় কৈ দিছো কমন স্কুল মানে গভৰ্নমেন্ট ভেঞ্চাৰ বা প্ৰাইভেট স্কুল বিলাকক আমি কমন স্কুল বুলি কওঁ কিয় কওঁ 10+2+3 টো এতিয়া NEP কিমান কি কৰা হল হেতু তোমালোকে লিখি দিয়া আৰু হেতু পৰীক্ষাত আহি থাকে কমন স্কুল মানে গভৰ্নমেন্ট ভেঞ্চাৰ আৰু প্ৰাইভেট এটা গভৰ্নমেন্ট ভেঞ্চাৰ আৰু প্ৰাইভেটৰ মাজত কৈ দিছো শংকৰদেৱ শিশু নিকেতন হৈছে প্ৰাইভেট বা তোমালোকে যদি পঢ়িব যোৱা ক'বাত মাৰিয়াছ পাব্লিক স্কুল ঠিক আছে সেক্ৰেড হাৰ্ট স্কুল তাৰ পাছত ধৰা লিটল ফ্লাৱাৰ বিগ ফ্লাৱাৰ এই যিবিলাক স্কুল আছে অল দোজ আৰ প্ৰাইভেট ইনষ্টিটিউশনছ গভৰ্নমেন্ট ইনষ্টিটিউশন কোনবিলাক যিবিলাক চৰকাৰে পাতি দিয়ে আৰু ভেঞ্চাৰ বিলাক কি হয় ৰাইজে মিলি পাতে সাধাৰণতে বহুত ৰাইজে এখন কমিটি গঠন কৰে সেই কমিটিৰ নেতৃত্বত এখন স্কুল গঠন কৰা হয় আৰু কালক্ৰমত সময়ৰ পাছত চৰকাৰে সেই স্কুলখন এডপ্ট কৰি লয় যে চৰকাৰীকৰণ কৰা হয় প্ৰাদেশিকৰণ কৰা হয় তেতিয়া তাক আমি ভেঞ্চাৰ স্কুল বুলি সেইবিলাকক কওঁ তো হেতু হৈছে কমন স্কুলৰ ধাৰণা নেইবাৰহুড স্কুল মানে কি যে ওচৰৰ যিবিলাক স্কুল আছে ঘৰৰ ওচৰত তুমি যদি তোমাৰ ঘৰ যদি গুৱাহাটীত জালুকবাৰীত যদি ওচৰতে এখন স্কুল আছে কোনো দৰকাৰ নাই তুমি গৈ পেলাই বাইহাটা চাৰিআলিত পঢ়িবৰ কাৰণে 25 কিলোমিটাৰ আঁতৰত গৈ তুমি স্কুলত পঢ়িব নালাগে তুমি 5 কিলোমিটাৰ ৰেঞ্জত থকা স্কুলখনতে পঢ়া হেতু হৈছে নেইবাৰহুড স্কুলৰ ধাৰণা আৰু তাৰ কাৰণে কি কৰিব লাগিব ইৰেস্পেক্টিভ অফ ৰিলিজিয়ন কাষ্ট ক্লাছ কমিউনিটি আমি তেওঁলোকক কি কৰিব লাগিব এডমিশন দিবই লাগিব আৰু এই কথাটো ক'ৰ পৰা আনিছিলে কিউবা চাইনা UK US আৰু USSR পৰা আনিছিলে NCERT কথা কৈছে NCERT ৰেসপন্সিবল ফৰ প্ৰফেশনাল গ্ৰোথ অফ স্কুল টিচাৰ্স ওকে 3 ল্যাঙ্গুৱেজ ফৰ্মুলা পলিচি এটো কি কৈছে চোৱা ফাৰ্স্ট ল্যাঙ্গুৱেজ শুড ষ্টাডি মাদাৰ টাং যেটো মই আগতে পাই আহিলো সেকেন্ড ল্যাঙ্গুৱেজ হিন্দী স্পিকিং ষ্টেটত কি হ'ব ইংলিছ হ'ব সেকেন্ড ল্যাঙ্গুৱেজ নন হিন্দী স্পিকিং ষ্টেটত কি হ'ব ইংলিছ টু হ'ব সেকেন্ড ল্যাঙ্গুৱেজ এটো কথা অলপ ভালকে মন কৰিবা থাৰ্ড ল্যাঙ্গুৱেজ কোনটো কম আমি হিন্দী স্পিকিং ষ্টেটত ইংলিছ নন হিন্দীত কি হ'ব ইংলিছ হ'ব বুজি পাইছানে উলুটা হয় কথাটো এটো হৈছে 3 ল্যাঙ্গুৱেজ ফৰ্মুলা বা পলিচি ওকে তো DS কোঠাৰী কমিছনে কি ৰিকমেন্ডেশনস দিছিলে এইখিনি আমি জনাটো দৰকাৰ দিছে আইসোলেশন removed of teacher training from main academic life the demonstration and school should be established increasing working days education should be treated as independent academic discipline and should be introduced as an optional subject at BA MA level BA আৰু MA যাতে education আমি লব পাৰো educational major লব পাৰো এই কথাটো কৈছে integrated courses of general professional education should be introduced state board of teacher education ৰ কথাও ইয়াতে কৈছে implementation কি হৈছে 4-year courses were introduced at regional institute of education RIE এয়া এখন শিলংত এখন আছে মনত ৰাখি লবা RIE এখন শিলংত আছে ঠিক আছে এই আমাৰ শিলং লিখি দিছো NERI বুলি লিখা হয় পাঁচখন RIE আছে গোটেই ইন্ডিয়াত আজমেৰ ভোপাল ভুৱনেশ্বৰ মাইসুৰ আৰু শিলংত আছে উমিয়ামত আছে বাৰাপানী লেকৰ ওচৰতে আছে তোমালোকে কেতিয়াবা গৈ চাই আহিবা এই RIE খনৰ কোনোবাই যদি
গুৱাহাটী ইউনিভাৰ্চিটিত যদি নোপোৱা বা বেলেগ তেজপুৰ ইউনিভাৰ্চিটি ডিব্ৰুগড় ইউনিভাৰ্চিটিত নোপোৱা শ্বিলঙৰ আৰআইখনৰ বাবেও তোমালোকে এণ্ট্ৰেন্স দিব পাৰা সেইখন চেণ্ট্ৰেল হয় বিএডৰ কাৰণে ঠিক আছে 1963 এইবোৰ গঠন কৰিছিলে এই কথাটো কেতিয়াবা আহিব পাৰে এতিয়া 4 ইয়াৰ কোৰ্চেছটো ক'ৰ পৰা আহিছিলে ডিএছ কোঠাৰী কমিশ্যনৰ পৰা সেকেন্ডাৰী মানে নেশ্যনেল এডুকেশ্যনৰ পৰা আহিছিলে ঠিক আছে এইখিনিলৈকে বুজি পাইছা চাগে সকলোৱে তাৰ পাছত যাম আমি নেশ্যনেল এডুকেশ্যন পলিচি 1986 ডায়েট সমূহ যি আছে ডিস্ট্ৰিক্ট ইনষ্টিটিউট অফ এডুকেশ্যনেল ট্ৰেইনিং ডায়েট নামটো এবাৰ চাই ল'বা গুগল কৰি ডায়েট তো ডায়েটসমূহ গঠন কৰা হৈছিলে এছচিআৰটিক ষ্ট্ৰেংথেন কৰা হৈছিলে বাইট ব্লক ইনষ্টিটিউট অফ টিচাৰ এডুকেশ্যন কৰা হৈছিলে ঠিক আছে ষ্ট্ৰেংথেনিং অফ ছেকেণ্ডাৰী টিচাৰ ইনষ্টিটিউশ্যনছ ইনটু কলেজ অফ টিচাৰ এডুকেশ্যন CTE আছে তেজপুৰত এখন আছে CTE IASC এখন গুৱাহাটীত আছে এখন যোৰহাটত আছে আৰু বেলেগ বেলেগ ঠাইতো আছে তোমালোকে চাবা এইবিলাক এডুকেশ্যন ফৰ অল নিউ ইনষ্টিটিউশ্যন ডেভেলপমেণ্ট প্ৰাইমাৰী এডুকেশ্যন OBB এই OBB নামটো শুনিছা চাগে বহুতৰ স্কুলৰ বহুত টিচাৰ OBB টিচাৰ হয় আমি আগতে কওঁ তেওঁ এজন OBB টিচাৰ তো OBB মানে কি বেলেগ একো নহয় অপাৰেশ্যন ব্লেক বোৰ্ড OBBৰ ফুল ফৰ্মটো হৈছে অপাৰেশ্যন ব্লেক বোৰ্ড 1987ত আহিছিলে ওকে চাইল্ড চেণ্টাৰ এপ্ৰ'চ প্ৰথমে 1986ত আহিছিলে যে শিশুৱে কি ভাল পায় পঢ়ি তুমি যদি পঢ়ি ভাল পোৱা উপন্যাস গল্প তেতিয়াহ'লে তোমাক আৰু বেলেগ পঢ়াই লাভ নাই যিকি নহওক তেনেকুৱা কথা নহয় শিশুৱে কেনেকৈ পঢ়ি ভাল পায় সেই কথাটোৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিয়া হৈছিল ঠিক আছে নেক্সট আহিলে ৰুৰেল ইউনিভাৰ্চিটি মডেল বেছড অন দ্য ফিলচফি অফ গান্ধী expanded the open university system with IGNOU 1985 এই কথাটো মনত ৰাখিবা first degree courses on teacher education should not be given on correspondence mode বহুতে প্ৰশ্ন কৰে যে IGNOUত আমি B.Ed কৰিব পাৰিম নেকি KKH SOUত আমি B.Ed কৰিব পাৰিম নেকি তাৰ সিধা উত্তৰ হৈছে তোমালোকে নোৱাৰিবা কাৰণ তোমালোকে যদি টিচাৰ এডুকেশ্যনৰ ওপৰত প্ৰথমটো ডিগ্ৰী ল'বলৈ গৈছা তাক কেতিয়াও তুমি ডিসটেন্স মোডত ল'ব নোৱাৰা প্ৰথমে যদি তুমি DLED কৰিছা DLED যদি কৰিছা ৰেগুলাৰ মোডত তেতিয়াহ'লে তোমালোকে কৰিব পাৰিবা তো হেতু আছিল আমাৰ কাৰ ৰিকমেন্ডেশন নেশনাল পলিচি অফ এডুকেশ্যন এইবিলাক কথা মন কৰিবা এইবোৰ কথা পৰীক্ষাত আহি থাকে ইৰেসপেক্টিভ অফ APSC NET B.Ed অৰ CTET সবতে আহে ওকে প্ৰগ্ৰাম অফ একচন 1986 কিয় কাৰণে আহিছিলে এই যে এইমাত্ৰ পঢ়ি আহিলো আমি এডুকেশ্যন পলিচি 1986 সেইখনেনো কিমান ভালকে কাম কৰিছে সেই কথাটো চাবৰ কাৰণে প্ৰগ্ৰাম অফ একচন আহিছিলে POA বুলি যাক আমি কওঁ 1992 ত আহিছিলে আচাৰ্য ৰামামূৰ্তি কমিটি মে 1990 শ্ৰী N জনাৰ্দন ৰেড্ডি কমিটি জুলাই 1991 ৰিভিউ অফ NPE 1986 ৰ কাৰণে গতিকে এই দুখন কমিটিও মনত ৰাখিবা যি দুখন ইয়াৰ লগত জড়িত টুৱাৰ্ডছ এন এনলাইটেন এণ্ড হিউমেন সোসাইটি বাই ৰামামূৰ্তি 1990 ৰিলেটেড টু আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন অংগনৱাড়ী এণ্ড বালৱাড়ী এইবিলাক কৰা হৈছিলে নবোদয়া বিদ্যালয় আহিছিলে তাৰ পাছত 3 ল্যাঙ্গুয়েজ ফৰ্মুলা was promoted and it was recommended to develop Hindi as the national language provision was made to open rural university and institution এখিনি আছে program of education ইয়াৰ পৰা বিশেষকৈ মনত ৰাখিবলৈ কথা হ'ল এই কমিটি দুখন অংগনৱাড়ী নবোদয় এখিনি মনত ৰাখিবা তাৰ পাছত আহিলে নেশনাল কমিশন অন টিচাৰ্স 1983-85 DP চট্টোপাধ্যায় এইটো পৰীক্ষাত প্ৰশ্ন আহি থাকে মই বহুত প্ৰশ্ন দেখিছো UPSC PYQ টো আছে এই প্ৰশ্নটো গতিকে এইটো তোমালোকে চাবা যিকোনো পৰীক্ষাতে আহি থাকে DP চট্টোপাধ্যায়ৰ নাম এই যে আজিকালি মেথছ কৰিবলৈ আহে সেই মেথছ কৰিব লগা প্ৰশ্নবিলাকত এই DP চট্টোপাধ্যায়ৰ নামটো প্ৰায় পোৱা যায় গতিকে এইটো মনত ৰাখিবা ইট ইজ নট solely for teacher education exclusively for teacher was Justice Barma Commission চোৱা জাস্টিস বাৰ্মা কমিশন যিখন আছিল 2012 সেইখনহে এক্সক্লুসিভলি টিচাৰৰ কাৰণে আছিল যিখন আমি অকমান পাছতে পঢ়িবলৈ পাম নেশনাল কাৰিকুলাম ফ্ৰেমৱৰ্ক NCF 2005 খুব বেছি জৰুৰী 2005 চনত যি আহিছিল NCF সেই NCF এ কি কৰিছিল চাৰিখন NCF আহিছে আগতে 1975 88 2000 আৰু 2005 ত NCF as a mean of evolving a national system of education NPE 1986 Chairperson কোন আছিল Professor Yashpal এই নামটো মনত ৰাখিবা Teacher centric to learner centric major shift 25-40% of questions should be short answer time আজিকালি মেট্ৰিকত 45টা MCQ আহে এই বস্তুবোৰ কেতিয়া পৰা আহিছে NCF ৰ টাইমৰ পৰা আহিছে The board exam for class 10 standard should be made optional grade based evaluation system তাৰ পাছতে গ্ৰেড দিয়া হৈছে স্কুল বিলাকত
Board should conduct re-examination immediately. আজিকালি compartmental examination মেট্ৰিকত লগালগ পাতি দিয়ে, কোনোবাই যদি ফেইল কৰিছে লগে লগে পৰীক্ষা দি তেওঁলোকে পাছ কৰিব পাৰে। Total homework time for class 10 to 12 students as 2 hours a day. এদিনত 2 ঘণ্টাকে তেওঁলোকে কি কৰিব লাগিব, হোমৱৰ্ক দিব লাগিব। এইবিলাক কথা ক'ত আহিছিলে, নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক 2005। এই যিখিনি কথা মই ইয়াত লিখিছোঁ এই কথাখিনিতকৈ বেছি কথা ইয়াৰ পৰা আজিলৈকে অহা নাই, PYQৰ পৰা চাই পেলাই মই লিখিছোঁ ইয়াত। গাইডিং প্ৰিন্সিপল, কানেক্টিং নলেজ আউটসাইড স্কুল। তুমি অকল পঢ়া শুনাখিনি স্কুলতে কৰিব লাগিব তেনেকুৱা কথা নাই। ক'ৰবাত মন্দিৰত গৈছা, তাত গৈও কিবা এটা কথা শিকিছা, ক'ৰবাত তুমি ফুৰিব গৈছা তাতো কথা শিকিছা, সেইকাৰণে ফিল্ড ট্ৰিপবিলাক কৰা হয়। শ্বিফটেড ফ্ৰম ৰোড মেথড, ৰোড লাৰ্ণিঙৰ ওপৰত গুৰুত্ব দিয়া নহয়, মানে মুখস্থ বিদ্যাৰ ওপৰত গুৰুত্ব দিয়া নহয়, দিব নালাগে এই কথাটো কৈছিলে। Shifted from overall development rather than textbook centric. কেৱল টেক্সটবুক পঢ়ি থাকিলে আমি নহ'ব, আমি overall develop কৰিব লাগিব spiritually, mentally, emotionally, physically. Making examinations more flexible and integrated into classroom life. তাৰ পাছতে তোমালোকে মন কৰিছা চাগে, তোমালোকে যেতিয়া স্কুলত পঢ়ি আছিলা সেই সময়খিনিত বহুত বেছি কৰি থকা নহয়, মানে যিমানবোৰ পৰীক্ষা সাধাৰণতে ক্লাছৰুমতে পতা হয়। তাৰ পাছত আহিলে NKC, নেশ্যনেল নলেজ কমিশ্যন 2007। চনবিলাক মনত ৰাখিবা, লিখি ল'বা, চিৰিয়েলি পৰীক্ষাত আহি থাকে। ইয়াত এটা মনত ৰাখিব লগা নাম হৈছে ছেম পিত্ৰোদা। পৰীক্ষাত প্ৰায় আহে, প্ৰায় পৰীক্ষাবোৰত আহে যে NKCৰ চেয়াৰমেন কোন আছিলে, তেতিয়া আমি লিখিব লাগিব ছেম পিত্ৰোদা। ডিউৰিং দ্য টেনিয়ৰ অফ মনমোহন সিং। চোৱা NKCও কাৰ সময়ত আহিছে, মনমোহন সিঙৰ টাইমতে আহিছে, এইটো কথাও পৰীক্ষাত আহিছে। কনষ্টিটিউটেড এজ এন এডভাইজৰী বডি টু PM. NKC has a designation time frame of 3 years from 2nd October 2005 to 2nd October 2008. Discontinued by BJP in 2014. এইটো এটা গুৰুত্বপূৰ্ণ কথা। চোৱা মনমোহন সিঙৰ টাইমত হৈছে আৰু BJPয়ে ডিছকণ্টিনিউ কৰিছে, মই এটা ৰিলেট কৰি দিছোঁ ইয়াৰ মাজত। ইন্ট্ৰডিউচড ইংলিছ ফ্ৰম ক্লাছ 1। আগতে আমি ইংলিছ ক'ত পঢ়িবলৈ পাইছিলোঁ, ক্লাছ 5ৰ পৰা। আজিকালি ইংলিছ কেতিয়া আহে, ক্লাছ 1ৰ পৰা। ইন্ট্ৰডাকশ্যন টু NKC ব্লুপ্ৰিণ্ট ফৰ ৰিফৰ্ম, highlights of recommendation 2006, recommendation submitted in 2007, এইখিনি কথা। তো ইম্পৰ্টেণ্ট ৰিকমেণ্ডেশ্যন, হেল্থ ইনফৰমেশ্যন নেটৱৰ্ক। ছাত্ৰ ছাত্ৰীৰ কেৱল আমি পঢ়া শুনাখিনি চালেই নহ'ব, তেওঁলোকৰ স্বাস্থ্যনো কেনেকুৱা সেই কথাটো আমি গুৰুত্ব দিব লাগিব। গতিকে এই কথাটো কোনে কৈছিলে, আমাক NKCয়ে কৈছিলে। এই কথাটোৰ ওপৰতো তোমালোকে বিশেষভাৱে গুৰুত্ব দিবা। অ'কে, লিগেল এডুকেশ্যন, মেডিকেল এডুকেশ্যন আৰু মেনেজমেণ্ট এডুকেশ্যনৰ ওপৰতো তেওঁলোকে ৰিকমেণ্ডেশ্যন দিছিলে। কি দিছিলে এইটো আমাক দৰকাৰ নাই, সেইকাৰণে মই ইয়াত লিখি থকা নাই। যিখিনি বস্তু দৰকাৰ নাই সেইখিনি আমি এনেই পঢ়ি লাভ নাই। তোমালোকে ইচ্ছা কৰিলে ইয়াৰ ওপৰত 120টামান পেজৰ বস্তু আছে NKCৰ, পঢ়ি চাব পাৰা, কিন্তু পঢ়ি চাই একো লাভ নহ'ব। বা ইয়াত মই যিমানখিনি কমিশ্যন ডিছকাছ কৰিছোঁ তাৰ ওপৰত তোমালোকে 100-200 পেজৰ PDF পাই যাবা। দৰকাৰ আছে যদি প্ৰিণ্ট কৰি আনিবা, আহি পেলাই পঢ়িবা, পৰীক্ষা দিবা, একো লাভ নহয়। ইমানখিনি পঢ়ি লাভ নাই। যিখিনি বস্তু বা প্ৰশ্ন হয় সেইখিনি কথাই মই ইয়াতে দিছোঁ। অ'কে, য়শপাল কমিটি ৰিপৰ্ট। চোৱা য়শপাল নামটো কেইবাবাৰো আহিছে, ওপৰতো আমি এবাৰ পাই আহিছোঁ, ক'ত পাই আহিছোঁ চাই ল'বা। অল ইউনিভাৰ্চিটিজ মাষ্ট বি টিচিং কাম ৰিচাৰ্চ ইউনিভাৰ্চিটিজ। চোৱা বৰ্তমান চৰকাৰে এই কথাটোৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিয়ে, এইটো হৈছে ৰিচাৰ্চ। তোমালোকেও পাৰিলে মাষ্টাৰ্ছ ডিগ্ৰী কৰাৰ পাছত ৰিচাৰ্চত নামটো লগাবা, কাৰণ চৰকাৰে আজিকালি বহুত বেছি সুবিধা দিয়ে। আৰু যদি নেট JRF যদি লগাব পাৰে তেতিয়া সকলোৱে জানেই 43,000, 37,000 এনেকুৱা এমাউণ্ট মান্থলি ছাত্ৰ ছাত্ৰীয়ে পায়, কিহৰ কাৰণে, ৰিচাৰ্চ কৰিবৰ কাৰণে। Research bodies must be connected to universities in their vicinity and create teaching opportunity for their researchers. Prevention of isolation of study of engineering or management. We should look forward to the day when IITs and IIMs also produce scholars in literature, linguistics and politics. Vocational institution must also be a part of university. So, আগতে আমি কি বুলি জানো, IITত কেৱল মানুহে BTech কৰে, IIMত মানুহে MBA কৰে, আমি এইটো কথাই জানিছিলোঁ। কিন্তু আজিকালি IITৰ পৰা তুমি ইংলিছত MA কৰিব পাৰা, IIMৰ পৰা তুমি হিষ্ট্ৰীত MA কৰিব পাৰা। তো সেইবিলাক কোনে দিছিলে, য়শপাল কমিটিয়ে দিছিলে। ইট শুড বি মেণ্ডেটৰী ফৰ অল ইউনিভাৰ্চিটিজ টু হেভ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰামছ। প্ৰত্যেকখন ইউনিভাৰ্চিটি আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰাম থাকিব লাগিব। এতিয়া ৰিচেণ্টলি FYIMP যিটো কোৰ্চ আছে, 5 year ইণ্টিগ্ৰেটেড মাষ্টাৰ্ছ প্ৰগ্ৰাম, তাতে তুমি 3 বছৰ গ্ৰেজুৱেশ্যন হৈ যায়, BA, BSc, BCom আৰু 2 বছৰ মাষ্টাৰ্ছ প্ৰগ্ৰাম একেলগে হৈ যায়, প্ৰত্যেকখন ইউনিভাৰ্চিটিতে আছে। আগতে তেজপুৰ ইউনিভাৰ্চিটি আছিলে, এতিয়া গুৱাহাটী ইউনিভাৰ্চিটি আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিটো হৈছে। টিচাৰ এডুকেশ্যন মাষ্ট বি কেৰিড আউট বাই ইনষ্টিটিউশ্যন অফ হায়াৰ এডুকেশ্যন। এবচেঞ্চ অফ ইউনিভাৰ্চিটি লেভেল ইণ্টাৰেষ্ট ইন টিচাৰ ট্ৰেইনিং হেজ ৰিজাল্টেড ইন প'ৰ একাডেমিক কোৱালিটি।
ওকে, তাৰ পাছত আৰু দুটা কথা আছে। এটা হৈছে আমাৰ নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক ফৰ টিচাৰ এডুকেশ্যন NCFTE, নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক ফৰ টিচাৰ এডুকেশ্যন, আৰু এটা আছে জাষ্টিছ বাৰ্মা কমিটি ৰিপৰ্ট 2012। কি কৈছে? NCTয়ে ডেভেলপ কৰিছিলে টেট এণ্ড পেট প্ৰিন্সিপাল ইলিজিবিলিটি টেষ্ট ফৰ টিচাৰ এডুকেশ্যন নেট এণ্ড স্লেট। এই বস্তুকেইটা ৰিকমেণ্ড কোনে কৰিছে? টেট ৰিকমেণ্ড কৰিছিলে কোনে? NCFTয়ে, আৰু নেট স্লেটৰ ৰিকমেণ্ডেশ্যন কৰিছিলে এইখন কমিটিয়ে, NCFTE, নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক ফৰ টিচাৰ এডুকেশ্যন। চনটো মনত ৰাখিবা 2009 চন, খুব বেছি গুৰুত্বপূৰ্ণ। তাৰপাছত জাষ্টিছ বাৰ্মা কমিটি। এই জাষ্টিছ বাৰ্মা কমিটিখন এক্সক্লুচিভলি টু এড্ৰেছ টিচাৰ এডুকেশ্যন ইন ইণ্ডিয়া। পৰীক্ষাত প্ৰশ্ন আহে প্ৰায় যে কোনখন কমিটি স্পেচিয়েলি টিচাৰ এডুকেশ্যনৰ কাৰণে আহিছিলে, তেতিয়া আমি ক'ব লাগিব জাষ্টিছ বাৰ্মা কমিটি। ঠিক আছে। Education, basic tool of development to consciousness as reconstruction of society. Teacher, medium to achieve the above goal. এইবিলাক কথাও আহে কেতিয়াবা মিলাবলৈ পৰীক্ষাত, নেটত বিশেষকৈ আহে। Quality of teacher education, NIPRTE, NCTE should set up a NIPRTE, মানে National Institute for Policy and Research in Teacher Education. B.Edৰ ডিউৰেশ্যন কেইবছৰীয়া কৰা হৈছিলে? 2 বছৰীয়া। আগতে B.Edটো আছিলে 1 বছৰীয়া, কেতিয়াৰ পৰা 2 বছৰীয়া কৰা হ'ল? 2012, মানে 2014ৰ পৰা সেইটো ইফেক্টিভ হৈছিলে, আৰু এতিয়া 2026 চনৰ পৰা মষ্ট প্ৰবেবলি B.Edটো 1 বছৰীয়া কৰি দিব। ঠিক আছে। গতিকে এইখিনি কথাই আমাৰ আছিলে আলোচনা কৰিবলগীয়া। টপিকটো আছিলে ভাৰতবৰ্ষৰ সংবিধানত শিক্ষাৰ কি আছিলে? ভাৰতীয় শিক্ষাৰ সাংবিধানিক ব্যৱস্থা। তো এই বিষয়টোৰ ওপৰত আজি আমি বিতংভাৱে আলোচনা কৰিলোঁ। ঠিক আছে। যিখিনি কথা আমি পাতিলোঁ, যিখিনি কথা ডিছকাছ কৰিব লগা আছিলে সেইখিনি কৰিলোঁ। এই কথাখিনি তোমালোকে বিশেষভাৱে চাবা। UGC নেটেই হওক বা আসাম গভৰ্ণমেণ্টৰ এক্সাম হওক, B.Ed এণ্ট্ৰেন্স হওক, CTET হওক, সকলোতে এইখিনিৰ পৰা প্ৰশ্ন আহে। এইখিনি গোটেইখিনি পষ্ট ইণ্ডিপেণ্ডেঞ্চ হয়, যে ভাৰতবৰ্ষত স্বাধীনতাৰ পিছত কি কিনো কমিটি আহিছিলে, কি কি কমিশ্যন আহিছিলে, সেইখিনি আমি চালোঁ। স্বাধীনতাৰ পূৰ্বে ব্ৰিটিছ চৰকাৰেনো কি কি আনিছিলে, সেইখিনি আমি ইয়াৰ পাছৰ বেলেগ এটা ভিডিঅ'ত, বেলেগ এটা ক্লাছত আমি চাম। গতিকে আজি ইমানখিনিয়ে আছিলে আমাৰ আলোচনা কৰিব লগা। বুজি যদি কিবা, মই ভাবোঁ হয়তো মই বুজাব পাৰিছোঁ, যদি কিবা কোৱেৰিজ থাকে কৈ দিলে সঁচাকৈ ভাল লাগিব। এনিৱেইজ, থেংক ইউ ছ' মাছ। থেংক ইউ। লাৰ্ণিং নেভাৰ এক্সজষ্ট দ্য মাইণ্ড, লিঅ'নাৰ্ডো দা ভিঞ্চিয়ে কথাটো কৈছিলে। ঠিক আছে। পঢ়া শুনা কৰিলে কেতিয়াও আমাৰ ব্ৰেইনটো এক্সজষ্ট হৈ নাযায়, বৰঞ্চ ই এলিভেট হয়, ঠিক আছে। সেই কথাটো আমি মনত ৰাখি এতিয়ালৈ সামৰিছোঁ। আৰু ইয়াৰ এই নোটছখিনিৰ কাৰণে PDF টো যিটো আছে সেইটো মই টেলিগ্ৰাম চেনেলত দি দিম, t.me himankakakotii, বা Thincr Education বুলি চাৰ্চ কৰিলেও আমি টেলিগ্ৰাম চেনেলটো পাই যাম। থেংক ইউ ছ' মাছ।